আৰু লগতে দাৰ্জিলিং সিৰিজো আহি আছে এইটোও চাই থাকিব এই ভিডিঅ'টোৰ পিছত আহি আছে উইচ ইউ অল এ ভেৰি ভেৰি হেপী নিউ ইয়াৰ আপোনালোক সকলোকে 2023 আজি 1 তাৰিখ আৰু আপোনালোক সকলোকে আজি মোৰ ফালৰ পৰা নৱবৰ্ষৰ শুভকামনা তো 5 দিনে হ'ল গাড়ী অহা দাৰ্জিলিঙৰ পৰা আৰু কিমান লেতেৰা হৈ আছে চাওক এনেকৈ থৈ দিয়া আছে গাড়ী আজিহে এবাৰ ষ্টাৰ্ট দিয়া হ'ব ষ্টাৰ্টটো নহয় একচুৱেলি মেইন এটা কাম আছে এইটো পাথৰ লগাইছিল পাথৰ লাগি ইয়াৰ ক্ৰেক একচুৱেলি এইখিনি মানলৈকে আহিছিল মানে আহি এইখিনি পাল পিছত দেখা হ'ব কিমান দূৰ আহে আৰু এতিয়া এই দাৰ্জিলিং জুই অহাৰ পিছত এতিয়া ইয়াৰ এইখিনিলৈকে আহিল গম পাব এনেকৈ চালে এইখিনিলৈকে এবাৰ গ্লাছ ভঙাৰ পিছত আৰু ৰিপেয়াৰটো কেতিয়াও নহয় তথাপি এটা কিট অনা হৈছে উইণ্ডশ্বিল্ড ৰিপেয়াৰিং কিট এটলিষ্ট ইয়াক আগবঢ়াত ভাঙি যোৱাৰ আগবঢ়াত অলপ কমাব সহায় কৰিব যাতে কেতিয়াবা দেৰিলৈকে ইয়াক এনেকৈ ৰাখিব যায় যাতে এনেকৈ চলাই থকা যায় কাৰণ এইখন চেঞ্জ কৰিলে ইয়াৰ ফাষ্টেগ এপ্লাই কৰিব লাগিব এই কাৰ্ডখনৰো এপ্লাই কৰিব লাগিব এপ্লাই মিনছ এইখনৰো আজিকালি নাথাকিলে চালান কাটে একচুৱেলি এই কেমেৰাৰ প্ৰব্লেম আহিব এইখনক আৰু গুচাই কি কৰা তে বহুত ভেজাল আছে আৰু সেই গ্লাছখন সেইকাৰণে পাই যে মানে এতিয়া চেঞ্জ নকৰোঁ ৰিপেয়াৰিং কিটটো দেখুওৱা হওক কেনেকুৱা তো এইটো হ'ল উইণ্ডশ্বিল্ড ৰিপেয়াৰিং কিট তো ইয়াতে এটা আঠা আহে আৰু কিছুমান বস্তু আহে তো ইয়াৰ কাম এটলিষ্ট ইয়াৰ ভাঙি যোৱাটো ৰখাই দিয়া সকলোকে বেষ্ট হয় যদি এই স্পটটো খালি থাকে তেতিয়াহ'লে ইয়াৰ কাম ভালদৰে কৰে এই স্পটটো একবাৰে নাইক কৰি দিয়ে কিন্তু যদি এনেকুৱা ক্ৰেক থাকে তেতিয়াহ'লে ইয়াৰ অলপ অসুবিধা হয় ইয়াৰ ভিতৰৰ পৰা একদম ক্লিয়াৰ দেখা পায় এইখিনিলৈকে আহি পাইছে তো আগতে সেই ভিডিঅ'টো চাই লওক কেনেকৈ ক্ষতি মানে হৈছিল এইটো যিহেতু ইয়াত ৰেকৰ্ডিং হৈ গৈছিল তে আগতে ভিডিঅ'টো চাই লওক কিবা লাগিল ট্ৰাকৰ পৰা উৰি আহি ভিডিঅ'টো চাই ল'লে তো সেইকাৰণে ডেস্ক কেম একচুৱেলি বহুত প্ৰয়োজন গাড়ীত সুদা এনেকুৱা ক্ষেত্ৰতে নহয় বহুত বিভিন্ন ক্ষেত্ৰতো বহুত কামত আহে আপোনাৰ বিপদৰ সময়ত এই ডেস্ক কেমে আপোনাক কেতিয়াবা বচাব পাৰে যদি আপোনাৰ ভুল নাথাকে তো ইমান টকা খৰচ কৰে গতিকে 5-6 হাজাৰ টকা খৰচ কৰি যদি এটা ডেস্ক কেম লয় বহুত বাচাৰ চান্স থাকে কিছুমান বিপদৰ পৰা গতিকে পাৰ্য মানে লগাই লোৱাটো বেছি ভাল আৰু গ্লাছখন আগতে ভালকৈ ধুই চাফা কৰি লওঁ জাগাখিনি মুচি কিনে উইণ্ডশ্বিল্ডটো দেখুৱাই আছোঁ কেনেকৈ ইউজ কৰে একচুৱেলি কি আহে মই খুলি দেখুৱাই দি আছোঁ মেনুৱেল কেনেকৈ ইউজ কৰে আৰু তাৰপিছত এইটো কেইখনমান চিট গ্লাছৰ ওপৰত লগোৱা আঠা দিয়াৰ পিছত এইটো একচুৱেলি ইউজ হয় এই এনেকৈ যোনটো কৈছিলোঁ এইটোৰ কাৰণে বিৰাট ভাল কিন্তু এনেকুৱা দীঘলীয়াৰ কাৰণে অলপ অসুবিধা হয় এই বস্তু ইউজ কৰাৰ কাৰণে মালটো গ্লাছত ৰিপেয়াৰিঙৰ কামত লগাবৰ কাৰণে লাষ্টত এইখন হ'ল ব্লেড মিনছ আঠাটো গুচোৱাৰ কাৰণে এইখন থাৰ ব্লেড একদম চিটবিলাক অলপ ডাঙৰ ইয়াক অলপ মাজে মাজে কাটি 2 টুকুৰা কৰি ল'লে হ'ল কাৰণ আঠাটো দিয়াৰ পিছত এনেকৈ বহাব লাগে ইমান ডাঙৰটো নালাগে এইখিনি আধা দিলেও হৈ যায় আৰু গতিকে এইখিনি কাটি লওঁ আগতে তো ইয়াক কাটি কিনে এনেকৈ সৰু কৰি লোৱা হ'ল এতিয়া আঠাটো লগাব বলক অলপমান লাহে দেখুৱালে আপোনালোকে বুজি পাব সেইকাৰণে ষ্টেণ্ড নলগাওঁ হাতে দিয়ে ধৰি দেখুৱাই দিম আপোনালোকক এই ক্ৰেকটোত চবতে অলপকৈ দি গ'লে হ'ল
এতিয়া য'ত য'ত ক্ৰেক হৈছে অলপ অলপ এনেকৈ হেঁচি দিলে হয় যাতে অলপ অলপ সোমাই যায় এনেকৈ বেছি জোৰেও নহয় নহ'লে আৰু ক্ৰেক হৈ বেছিয়ে ভয় জাষ্ট খালি এনেকৈ গেপত সোমাই যায় এনেকৈ আৰু এবাৰ দি কিনে এপ্লাই কৰি এই প্লাষ্টিকৰ ছিটখিনি লগাই দিওঁ তো এই ছিটখিনি এনেকৈ লগাই দিলে হ'ল তো এতিয়া এনেকৈ এইটো 20 মিনিটমান শুকাই দিলে হ'ল এইটোৰ ওপৰৰ প্লাষ্টিকখন গুচাই দিয়া হৈছে আৰু ওপৰখিনি হৈ গ'ল 20-25 মিনিটৰ বেছি হ'ল তাৰপিছত ভিতৰৰ ফালেও দিছোঁ এনেকৈ এইবাৰ ভিতৰৰ ফালেও প্লাষ্টিক দিয়া আহিছে একদম ওপৰৰ পৰাও এনেই নৰ্মেলি বাহিৰৰ পৰাই দেখুৱায় কিন্তু মই এইটো মানে নিজৰ এক্সপেৰিমেণ্ট আৰু চাওঁ কেনেকৈ দুইফালে দিয়াৰ পিছত কেনেকুৱা হয় আৰু গতিকে চাওঁ এইটো আগতে শুকাব দিওঁ এইটো জাষ্ট 5 মিনিট মানে হ'ল গতিকে বাহিৰটো এইবাৰ গুচাওঁ তো এনেকৈ ব্লেডে দি এইবাৰ এনেকৈ গুচাব লাগে এনেকৈ এনেকৈ প্লাষ্টিকৰ কভাৰটো উঠাই দিব লাগে আচ্ছা উঠাই লওঁ ৰ'ব এইটোতো সেই পাথৰ লাগি য'ৰ পৰা ষ্টাৰ্ট হৈছিল ফাটা ইয়াৰে যোনটো মাৰ্ক হৈছিল সেইটোতো এনেকৈ পূৰা লগাই দিয়া হৈছে আমাৰ এটা বস্তু বুজি পোৱা গ'ল যে এইটো যিহেতু কিটটোৰ দাম আছিল 600 টকা 600 টকাত আপুনি গ্লাছখনটো একদম ফুল ৰিপেয়াৰ কৰি ল'ব নোৱাৰে কাৰণ এটা ফাটা বস্তু কেতিয়াও জৰা নহয় জাষ্ট খালি এইটো আগৰ ফালে ভাঙি যোৱাৰ ফালে আগখালি ৰখাব পাৰি তো সেইটোৰ কাৰণে এইটো ইউজ কৰা হৈছিল আৰু প্ৰফেশ্যনেলি কৰিলে হয়তো অলপ হ'লেও ভাল হ'ল হয় কিন্তু যিহেতু মই জাষ্ট খালি ট্ৰাই কৰিয়ে চালোঁ চাই ইফালে ভিডিঅ' চাই তো হৈছে মানে 30%লৈকে ইফেক্টিভ হৈছে আৰু তাৰমানে কি হয় এই ক্ৰেকবিলাকৰ ভিতৰে যদি এই যোনটো লিকুইড এইটো যদি সোমাই যাব পাৰে তেতিয়াহ'লে গ্লাছখন অলপ বেছি ইফেক্টিভ হয় যেনেকৈ মই চাব পাৰে এই ক্ৰেকটোতো আছে ক্ৰেকটোতো থাকিয়ে যাব কিন্তু ভালকৈ যদি লগালোঁ হয় হয়তো খাব গ'লে যেনেকৈ ইয়াতে কিছুমান ঠাইত হিডেন স্পট হৈ আছে ইয়াত হয়তো গম নাপাব পাৰে কিন্তু মই খালী চকুৰে দেখা পাই আছোঁ তো ফাকবিলাকেদি সেই কেমিকেলটো সোমাই গৈছে তো ইফেক্টিভ যদি ইমান নাই তাৰমানে তাৰ মাজতো অলপ কাম কৰে চোৱা যাওক কিমান দিনলৈকে ইয়াক ৰাখিব পাৰোঁ তো এইটো এটা আছিল এটা সৰু ভিডিঅ' উইণ্ডশ্বিল্ড ৰিপেয়াৰিঙৰ জাষ্ট খালি এইটোৱে দেখাবৰ কাৰণে ভিডিঅ'টো বনালোঁ ডেছ কেম এটাৰ প্ৰয়োজন আৰু এই উইণ্ডশ্বিল্ড ৰিপেয়াৰিং যদি ইমান ইফেক্টিভ হোৱা নাই তথাপিও কাম কৰিছে ঠিকে আছে এনেও কেতিয়াবা চব বদলাই ল'ম এইখন তথাপিও চলি থাকক এনেকৈ বাই বাই